চাকৰিত সোমাইছিলহে ঘুষ খালেই পাছে ঘুষ খাওঁতেও ভুল কৰি জালত পৰিল যোৰহাটৰ টাউন দাৰোগা প্ৰণৱ নাথ চাকৰিত যোগ দিয়া বেছি দিন হোৱাই নাছিল এক কথাত কবলৈ গলে ট্ৰেইনিঙৰ ভাগৰে মৰা নাছিল নাথৰ কিন্তু প্ৰৱেশনত থকা প্ৰণৱ নাথে দায়িত্ব পাইছিল যোৰহাট টাউন দাৰোগাৰ শিক্ষানবিশ চলি থাকোঁতেই গধুৰ দায়িত্ব পাই মূৰত ধৰিলে প্ৰণৱ নাথৰ টকা লাগে গুচৰিয়াৰ পৰা টকা লাগে পদকীয়াৰ পৰাও টকা লাগে কুৱে বাবে টকা লুটাৰ ফন্দি কৰা প্ৰণৱ নাথে গাড়ী চোৰৰ গোচৰত এজনক লেটিয়াই দাবী কৰিলে হাজাৰ হাজাৰ টকা দাবী কৰা মতে এটা কিস্তি সৰকালে প্ৰণৱ নাথে পাছে দ্বিতীয়টো কিস্তিৰ টকা লওঁতেই চিচিং ফাক হৈ গ'ল প্ৰণৱৰ সকলো কথা কেনেকৈ কি হৈছিল অভিযুক্তক লৈ লং ড্ৰাইভত গৈছিল প্ৰণৱ নাথ দাবী কৰা টকা লৈ আদবাটত অভিযুক্তক নমাই যোৱা বাটে উভতি থানা পালেহি প্ৰণৱ নাথ থানালৈ সোমাই যাওঁতেই দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ বিষয়াৰে মুখামুখি হ'ল টাউন দাৰোগা প্ৰণৱ নাথৰ সেই প্ৰৱেশনাৰী বিষয়াগৰাকীয়ে যেতিয়া এটা গোচৰৰ ক্ষেত্ৰত এনেধৰণে উৎকোচ লৈ গ্ৰেপ্তাৰ বৰণ কৰিব লগা হৈছে তেওঁৰ কাৰ তদাৰকীত কাম কৰিছিলে বা ইয়াৰ অন্তৰালত অন্যান্য কোনো বিষয়া জড়িত আছে নেকি বা এইসকল বিষয়াই তৎপৰতাৰে কাম কৰিবলৈ যাওঁতে যি চ'ৰ্চ মনিৰ প্ৰয়োজন হয় সেই চ'ৰ্চ মনি তেওঁলোকে লাভ কৰিছিল নাই বা তেওঁলোকে এনেধৰণে হয়তো কোনো ধনৰ যোগান কৰিবৰ বাবে এনেধৰণে উৎকোচ লৈছিল নেকি ইত্যাদি বিভিন্ন বিষয় ইয়াৰ লগত জড়িত হৈ আছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ বিষয়াই তালাচী চলাওঁতে ওলাই পৰিল ঘুচ খোৱা টকা লগে লগে হাত দাঙিবলগীয়া হ'ল টাউন দাৰোগা প্ৰণৱ নাথে ট্ৰেইনিঙৰ ভাগৰ নামাৰোঁতেই ঘুচ খাই হাত টঙা প্ৰণৱ নাথৰ কাণ্ডই উদঙাইছে যোৰহাটৰ শীৰ্ষ আৰক্ষীৰ কাণ্ড কাৰখানা প্ৰশ্ন হয় প্ৰৱেশনত থকা প্ৰণৱক কেনেকৈ টাউন দাৰোগাৰ দৰে গুৰুত্বপূৰ্ণ দায়িত্ব দিছিল যোৰহাটৰ আৰক্ষী অধীক্ষক মোহনলাল মীনাই যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট